ডেষ্টিনেশ্যন খুমটাইৰ জৰিয়তে খুমটাই গ্ৰাম্য পৰ্যটনক অধিক ত্বৰান্বিত কৰাৰ স্বাৰ্থত খুমটাই বিধায়ক মৃণাল শইকীয়াই হাতত লৈছিল কেইবাটাও গুৰুত্বপূৰ্ণ ব্যৱস্থা। পক্ষী উৎসৱ, বৃক্ষ উৎসৱৰ দৰে উৎসৱ পাতি খুমটাইত এক পৰ্যটনৰ ক্ষেত্ৰখনলৈ বিভিন্ন অৰিহণা যোগাই আহিছে বিধায়ক মৃণাল শইকীয়া। আৰু এইবাৰ তেওঁ ফুলৰ যি উৎসৱ, এই ফুলৰ উৎসৱ পাতিবলৈ গৈ আছে। আৰু আমি পোনে পোনে মৃণাল শইকীয়া আছে, মৃণাল শইকীয়াৰ লগত পোনে পোনে কথা পাতিবলৈ যত্ন কৰিম, যিহেতু 31 ডিচেম্বৰ আৰু 1 জানুৱাৰীত ইয়াত ফুলৰ যি মেলা আচলতে হ'ব। আৰু এটা কথা আমি কৈছোঁৱেই যে গ্ৰাম্য পৰ্যটনৰ ক্ষেত্ৰখনত অধিক ত্বৰান্বিত কৰাৰ স্বাৰ্থত বিধায়কগৰাকীয়ে বহু গুৰুত্বপূৰ্ণ ব্যৱস্থা লৈছে। এটা সময়ত বৃক্ষ উৎসৱ, পক্ষী উৎসৱৰ দৰে উৎসৱ অনুষ্ঠিত কৰিছিল, যাৰ জৰিয়তে কিন্তু পৰ্যটন খুমটাইলৈ অধিক পৰ্যটন অহা পৰিলক্ষিত হৈছিলে। আৰু অলপ দিনৰ পূৰ্বে আচলতে ডেষ্টিনেশ্যন খুমটাইৰ জৰিয়তে খুমটাইখন আচলতে অসমৰ ভিতৰতে আটাইতকৈ চফা সমষ্টিলৈ পৰিগণিত কৰাৰ স্বাৰ্থত বিধায়কগৰাকীয়ে যথেষ্ট কিন্তু অৰিহণা কৰিছিলে। আৰু বিধায়কগৰাকীৰ এই যি ডেষ্টিনেশ্যন খুমটাই, তাৰ জৰিয়তে সকলো লোকেই আচলতে খুমটাইবাসীয়ে তাৰ সঁহাৰি জনোৱা পৰিলক্ষিত হৈছিলে। খুমটাই সমষ্টিৰ বিধায়ক আছে, আমি বিধায়কৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম। যিহেতু এবাৰ আপুনি যি হাতত লৈছে 31 আৰু 1 জানুৱাৰীত খুমটাইখনত আচলতে পৰ্যটনৰ ক্ষেত্ৰখনত অধিক গুৰুত্ব দিছে আপুনি আৰু তাক লৈ সঁহাৰিও লাভ কৰিছে। হয়, মই গ্ৰাম্য পৰ্যটনক বহুত দিনৰ পৰাই মই প্ৰাধান্য দি আহিছোঁ আৰু ভাবোঁ যে গ্ৰাম্য পৰ্যটনৰ যোগেদি আমাৰ গাঁৱৰ অৰ্থনীতিটো বহুত টনকিয়াল কৰিব পাৰি। আৰু ইয়াৰে এটা অংশ হিচাপে মই আমাৰ গাঁৱতেই এটা ফ্লাৱাৰ কাৰ্নিভেল, ফুলৰ মেলা আৰম্ভ কৰিছোঁ। আৰু মই চেষ্টা কৰিছোঁ যাতে আমাৰ গাঁৱৰ মহিলাসকলে এই ফুলৰ মেলাত আহি অংশগ্ৰহণ কৰে, কাৰণ দেখা যায় আমাৰ দিনক দিনে ফুল বা গছপুলিয়ে হওক চাহিদা বৃদ্ধি পাইছে। আৰু এই ৰাস্তাবিলাকৰ কিনাৰত থকা নাৰ্চাৰীবিলাকে ইয়াৰ প্ৰমাণ যে আমাৰ ফুলৰ কিমান চাহিদা বৃদ্ধি পাইছে। আৰু মই বিচাৰোঁ যে এই নতুনকৈ উঠি অহা এই ব্যৱসায়টোত আমাৰ গ্ৰাম্য মহিলাসকলে হাত দিয়ক। সেইকাৰণে এই মই ফুলৰ মেলাটো পাতিছোঁ আৰু মই ভাল লাগিছে যে আমাৰ গাঁৱৰ বহুতো মহিলাই আহি পেলাই ইয়াত যোগদান কৰিছে। কি কি থাকিব ইয়াত? ইয়াত ফুল থাকিব, 31 আৰু 1 তাৰিখে গোটেই ফুলেই থাকিব। আমাৰ নতুন বছৰটো যাতে আনন্দময় হওঁতে, সেইকাৰণে ফুলৰ আনন্দ ল'বলৈ আমি বেলেগক মাতিছোঁ সেনান। আৰু ইয়াত যিসকলে পাৰ্টিচিপেট কৰিব তেওঁলোকৰ মাজতেই প্ৰতিযোগিতাও হ'ব, প্ৰদৰ্শনীও হ'ব আৰু বিক্ৰীও হ'ব। কিছুদিনৰ পূৰ্বে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু আহিছিলে, খুমটাই সমষ্টি ভ্ৰমণ কৰিছিলে আৰু খুব শলাগি পেলাই গৈছে আপোনাৰ যি প্ৰচেষ্টা আচলতে গ্ৰাম্য পৰ্যটনৰ ক্ষেত্ৰখনত আপুনি যি ব্যৱস্থা লৈছে তাৰ ওপৰত কৈছিলে। হয়, কিৰেণ ৰিজিজু ডাঙৰীয়া সেই ভাল পাই গৈছে আৰু আমাৰ এটা 100-জনীয়া টীম তেখেতে ইয়াৰ পৰা আমন্ত্ৰণ কৰি লৈ গৈছিল যে অৰুণাচল প্ৰদেশত পৰ্যটনটো বহুত চহকী তেওঁলোকে, আৰু অৰুণাচল প্ৰদেশত কি ধৰণে পৰ্যটনটো তেওঁলোকে আগবঢ়াই নিছে সেইটো চাবৰ কাৰণে 100 গৰাকী আমাৰ যুৱক যুৱতী মহিলা এনেকৈ তেওঁ লৈ গৈছিলে ইয়াৰ পৰা। আৰু সকলোকে তেওঁ সকলো এৰেঞ্জমেণ্ট তেওঁ কৰি দিছিলে, 4-দিনীয়া টুৰ এটাত ইতিমধ্যে তেওঁলোক উভতি আহিছে। এটা সময়ত আপুনি পক্ষী উৎসৱ বা বৃক্ষ উৎসৱৰ দৰে সুন্দৰ অনুষ্ঠান কৰিছিলে, এইবাৰ ফুলৰ মেলা, এইবাৰ নতুন কনচেপ্ট এটা আপুনি লৈছে। অঁ, ইয়াত আমাৰ চৰকাৰে কিবাকিবি পাতে হৰ্টিকালচাৰ শ্ব', কিন্তু মই এইটো আমাৰ গ্ৰাম্য জীৱনত আমাৰ ফুলৰ এইটো পাতিছোঁ, আমাৰ গাঁৱত পাতিছোঁ। নহ'লে সাধাৰণতে যিকোনো ফেষ্টিভেল হওক মেলা হওক খুব টাউনত আৰু বহুত খৰচ কৰি পেলাই এইবিলাক হেৰি হয়, কিন্তু আমাৰ খুব সহজভাৱে এইবিলাক আমি অৰ্গেনাইজ কৰিছোঁ। নিশ্চিতভাৱে খুমটাই বিধায়কগৰাকীয়ে ইতিমধ্যে জনাইছে যে ফুলৰ মেলাৰ জৰিয়তে যিসমূহ গ্ৰাম্য অৰ্থনীতিৰ ক্ষেত্ৰত বিশেষ প্ৰভাৱ পেলাব বা মহিলাসকলে তেওঁলোকে বিশেষ গুৰুত্ব আৰোপ কৰিছে আৰু সুন্দৰভাৱে আমি কৈছোঁ যে প্ৰকৃতিক ভাল পোৱা এগৰাকী বিধায়ক আৰু বিধায়কগৰাকীয়ে প্ৰতি বছৰে আচলতে ন কিছু তেওঁ কাৰিকৰী কৌশলৰ জৰিয়তেই হওক বা ন চিন্তা উদ্ভাৱন কৰি তেওঁ খুমটাই সমষ্টিটো ৰাজ্যৰ ভিতৰতে আচলতে জাকত জিলিকা কৰিবলৈ বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। আৰু এইবাৰ ফুলৰ মেলা, এইবাৰ খুমটাইলৈ আহি সকলোৱে ফুলৰ মেলাত আনন্দ লওক, সকলোৱে আশা কৰি কৈছে যে ফুলৰ মেলাৰ জৰিয়তে তেওঁ এক বিশেষ বাৰ্তা প্ৰেৰণ কৰিব ৰাজ্যবাসীলৈ। আৰু 31 ডিচেম্বৰ আৰু 1 জানুৱাৰীত খুমটাইলৈ আহক আৰু সকলোৱে আচলতে ফুলৰ মেলাত অংশগ্ৰহণ কৰক, সকলোৱে এটাই কথা। আৰু এটা কথা আমি কৈছোঁ যে খুমটাই গ্ৰাম্য পৰ্যটনৰ ক্ষেত্ৰখনত অধিক ত্বৰান্বিত কৰাৰ স্বাৰ্থত বিধায়কগৰাকীয়ে যি প্ৰচেষ্টা আচলতে হাতত লৈছে সেয়া শলাগিবলগীয়া আৰু খুমটাইবাসীয়েও সহায় কৰক, সকলোৱে আহি পেলাই এই ফুলৰ মেলাত অংশগ্ৰহণ কৰক। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।